নমস্কাৰ, মই জ্যোতিস্মিতা শৰ্মা, সচিব জিয়া আইন সেৱা প্ৰাধিকৰণ, কামৰূপ জিলা। মহামান্য উচ্চতম ন্যায়ালয়ৰ উদ্যোগত এখন বিশেষ লোক আদালত অনুষ্ঠিত কৰা হ'ব 29 জুলাইৰ পৰা 3 আগষ্টলৈ। এই বিশেষ লোক আদালতত বিভিন্ন গোচৰসমূহ আপোচ মীমাংসাৰ জৰিয়তে সহজভাৱে নিষ্পত্তিৰ ব্যৱস্থা কৰা হৈছে। সংশ্লিষ্ট সকলো লোকক এই বিশেষ লোক আদালতৰ জৰিয়তে নিজৰ নিজৰ গোচৰসমূহ সহজ নিষ্পত্তিৰ বাবে আগবাঢ়ি আহিবলৈ ৰিকুৱেষ্ট কৰা হৈছে আৰু তেওঁলোকলৈ ৰিকুৱেষ্ট থাকিল যে তেওঁলোকে এই কেছবিলাকৰ বিশেষ তথ্য জানিবৰ বাবে সুপ্ৰিম কোৰ্টৰ ৱেবছাইট sci.gov.in-ত চাব পাৰে। লগতে আমাৰ জিলা আইন সেৱা প্ৰাধিকৰণ অফিচলৈ বা তালুক ন্যায়িক সেৱা সমিতি ৰঙিয়া অফিচলৈ নিজৰ কেছসমূহৰ বিষয়ে জানিবলৈ আহিব পাৰে। আমাৰ ইমেইল আইডিটো হ'ল dlsa.kamrup.amingaon@gmail.com। থেংক ইউ।